প্রথমতে মোর জিটু প্রো টিম ইউটিউব চ্যানেললে আপোনাক স্বাগতম ধন্যবাদ ওয়েলকাম জিটু প্রো টিম ব্লগ তো এজন মানে ভাল ফ্রেন্ড আর কারণ আপোনার গীত আমি মই বহুত সৰু পৰা শুনি আছো সো আজি মানে মানে বহুত কিবা কিবা কষ্ট কৰি হলে মানে বেছি দূৰ নহয় তো মানে বিচাৰি বিচাৰি হলে আপোনাৰ লগত কন্টেক্ট কৰিলে আপুনি খুব ধুনীয়া কৰে ৰেসপন্ড দিলে আপোনাৰ হে ৰেসপন্ড মানে খুব বহুত বেছি ভাল লাগে আগতে আপোনাৰ ৰেসপন্ড পাইছো খুব বেছি বহুত বেছি ভাল লাগিছে আৰু আজি বিশেষকৈ এটো কাৰণে ভাল লাগিছে যে আপোনাক কাখত পাইছো মানে সো দুটামান কথা মানে বিশেষ বেছি নহয় দুটামান কথা আপোনাক সুধিম প্ৰথমতে আপোনাৰ বহুতে নাজানিব পাৰে আৰু বহুতে হয়তো জানে আপোনাৰ ঘৰ ক'ত বা আপোনাৰ মানে ষ্টুডিঅ' ক'ত বা আপুনি গান ৰেকৰ্ডিং ক'ত কৰে আপোনাৰ ফাৰ্ষ্ট অফ অল প্ৰথমতে আমি সেইখিনি জানিব বিচাৰিম মোৰ ঘৰটো অসমে জানে যে মোৰ ঘৰ মিৰ্জা গোপালপুৰত হয় আৰু মই থাকোঁ গুৱাহাটীত কিন্তু এইকেইদিন প্ৰগ্ৰেম নাই যিহেতুকে আমাৰ যি দুবছৰ প্ৰগ্ৰেম নাইতো গতিকে মই ঘৰতে আছোঁ আৰু ষ্টুডিঅ'ৰ কামটো মানে কমপ্লিট হোৱা নাই মোটামুটি হৈছে অকণমান বাকী আছে এইটো পূজাৰ আগত কমপ্লিট হৈ যাব তাৰপিছত পূজাৰ পিছত চাগে প্ৰগ্ৰাম খুলি দিব চাগে চৰকাৰে গতিকে তাৰপিছত আৰু যাম গুৱাহাটীলৈ যাম আৰু আপোনাৰ গীত ৰিচেণ্ট আজি প্ৰায় এবছৰ পাৰ হৈ গ'ল এটা কৰোণালৈ এটা গীত ওলাইছিলে খুবেই আজি মই ইউটিউবত পাইছোঁ প্ৰায় 3 মিলিয়ন ইতিমধ্যে প্লাছ হৈ গৈছে আৰু সেইটো কাৰণে কংগ্ৰেচুলেশ্যন বহুত মানে বহুত বহুত আৰু আগবাঢ়ি যোৱা দাদা কামনা কৰোঁ আৰু ৰিচেণ্ট আকৌ এটা আজি কেইদিনমান আগত আৰু এটা গান ওলাল কৰোণা ভেকচিন এই গানটো মানে আপোনাৰ কমেণ্ট চাইছোঁ প্লাছ বহুতে আৰু ভিডিঅ' বনাইছে এইটো কভাৰ ভিডিঅ' বনাইছে মই এইটো চাইছোঁ আৰু খুব বেছি ভাল লাগিছে গীতটো শুনি মানে গীতটোত আপুনি কি হিচাপে ভাবিলে বা গীতটো কৰিম বুলি মানে মনত কেনেকৈ আহিলে আপোনাৰ মানে মই এইটো এই দুবছৰ আগতেতো এইটো ওলাইছিলে কৰোণা মানে হেৰি মহামাৰীৰ ওপৰত সেইটো খুব জনপ্ৰিয় হ'ল তাৰপিছত আৰু মোৰ ফ্ৰেণ্ডবিলাকে ফোন কৰি থাকে যে দাদা এইবাৰ কি ওলাব কৰোণাৰ ওপৰত কাৰণ কৰোণাটো শেষেই হোৱা নাই তেতিয়া মই ভাবিলোঁ যে নাই কৰোণা ভেকচিনৰ ওপৰতে বনোৱা ভাল হ'ব এটা আৰু তেনেকৈ বনালোঁ আৰু আমাৰ মানে গানটোৰ কথাখিনি হ'ল যে আমাৰ ঘৰত যিখিনি কথা ৰাতিপুৱাৰ পৰা গধূলিলৈ চলি থাকে মাৰ লগত বা ভাইটি ভণ্টিৰ লগত যিখিনি কথা আমাৰ চলি থাকে ৰাতিপুৱাৰ পৰা গধূলিলৈ সেইখিনি ভাষাই ইউজ কৰিছোঁ বেছি টাইম লগা নাই গানটো আৰু গানটোত মই এইটোৱে দেখিছোঁ মানে স্থায়ী অন্তৰৰ প্ৰায় একে একে হয় কিন্তু গানটোত মানে কিন্তু এটা মেছেজ আছে সম্পূৰ্ণ মেছেজ মানে ধৰি লওক ভেকচিন ল'ব লাগে ভেকচিন ল'লেহে আমি জীয়াই থাকিম তেনেকুৱা ধৰণৰ ভাল লাগিছে আপোনাৰ গানটো আৰু পিছে মই বিশেষ একো নুসুধো সেইকাৰণে ইমান দূৰৰ পৰা অকণমান সুধিম আপোনাক লগ ধৰিম বুলি ভাবি আহিছোঁ মাইনাজনী ঠিক আছে তাৰপিছত আৰু আপোনাক এতিয়া সুধিম আপুনি এনেই কি কাম কৰি ভাল পায় বা আপুনি কি খাই ভাল পায় বা আপুনি কি বনাই ভাল পায় মোৰ খাই মইতো খোৱাটো অলপ আনকমন হয় অসমৰ ৰাইজে জানে থলুৱা খাদ্য খাওঁ কেতিয়াবা নিজেও বনাওঁ মই নিজে বনাওঁ আৰু মোৰ মানুহে আছে কেকৰা আনি দিয়া বা যি খাওঁ মই যেতিয়া যি ইচ্ছা যায় সেইখিনি মোক আনি দিয়ে আৰু কেতিয়াবা মই ইচ্ছা কৰিলে মই নিজে বনাওঁ সেই তেনেকে নিজে বনাই খাই ভাল লাগে মোৰ ভাল পাওঁ কিন্তু টাইমো তেনেকে নাপাওঁতো আচলতে আমি ব্যস্ত থাকিব লগা হয় গানৰ কামতে ব্যস্ত থাকিব লগা হয়তো এই কেতিয়াবা যদি টাইম পাওঁ নিজে বনাই খাই ভাল লাগে আৰু ঠিক আছে আপোনাৰ লগত এইখিনি আৰু বিশেষ বেছি কথা পাতিবলৈ আমাৰ ভাল লাগিল লগ পাই বহুত মানে এটা আশা আছিল অভিয়াস এটা মানে আছিল বহুত ছিংগাৰ আছে পুৰণি হয়তো তেনেকুৱা আপুনিও এজন আছিলে হয়তো আপুনি ৰাইজৰ মাজত ওলাইছে ওলালে হয়তো আপোনাক জানে আমাৰ অসমত নাজানা মানুহ কোনো নাই এইটোও জানো প্ৰত্যেকেই জানে আৰু ৰিচেণ্ট আপোনাৰ যি দুটা মানে এই আজি কেইদিনমান আগত এটা হ'ল বা আজি এবছৰমান আগত যিটো এই যি দুটা গান আপোনাৰ ৰিলিজ হ'ল খুবেই জনপ্ৰিয়তা অৰ্জন কৰিছে ৰাইজৰ মাজত খুব বেছি ভাল লাগিছে মোৰ চেনেলটোৰ নাম হ'ল কুমাৰ হবেছ মিউজিকেল আৰু তাত মোৰ যিবিলাক গান এতিয়া ৰিলিজ হৈ আছে মোৰ ইউটিউব চেনেলতে পাব আকৌ এবাৰ কৈছোঁ মোৰ ইউটিউব চেনেলৰ নামটো কুমাৰ হবেছ মিউজিকেল তাত চাৰ্চ কৰিলে আপোনালোকে পাই যাব আৰু আপোনাৰ বহুত পুৰণি গীতবোৰো এতিয়াও বিচাৰি আছে 90ৰ এতিয়া আগৰ গীতবিলাক এতিয়াও বহুত ৰাইজে বিচাৰি আছে মই আপোনাৰ কমেণ্টবিলাক দেখি থাকোঁ বহুত সেইবিলাক নিশ্চয় আপলোড কৰিব আপোনাৰ সেই চেনেলত নহয় আচলতে কি হ'ল মই জেউতি শুন পাহি এইবিলাক গান মানে কিবা এটা প্ৰব্লেমৰ কাৰণে গানখিনি নাইকিয়া হৈ গৈছে হয় এতিয়া মই নতুনকৈ আকৌ ৰি মিউজিক কৰি মই আকৌ গানখিনি আপলোড দিয়াৰ কথা ভাবি আছোঁ এটা দিছোঁৱে মই পূজা পূজা লাগিছেতো পাইছোঁ পূজাটো সেইটো ৰি কৰা হ'ল আৰু বাকীখিনি কৰিম যেনে অকলে অকলে জানা নাই তুমি এই গানটো বহুতে বিচাৰি আছে বা চহৰলৈ নাযাবা ডেকালৈ নাচাবা আমাৰ গাঁৱৰে তুমি ৰূপহী এইবিলাক গানো কাম কৰি আছোঁ মই লাহে লাহে এটা এটাকৈ দি থাকিম আৰু হয় যিটো গীত মানে আপোনাৰ
রিলিজড হল অলপ মানে গুনগুনাই দিব নাকি মানে গীতটো ভ্যাকসিনের উপর যেটা বনালে মানে একটা দি দিম তো এই এমআই এটো যে এমআই ভাটোসি না নিয়া গীত এটা মানে এমআই ভাটোসি ভাটোসি না আলু এটা হানি দিয়ে ভাত খাই যাও এমআই বাংলা এটা পুরি দিয়ে ভাত খাই যাও সরকারি হাসপাতালত করোনা মহামারী ডাক্তার বাবু হতে ভ্যাকসিন দিবা লাগছি ভ্যাকসিন দিবা লাগছি এ মাই ভাত হসি ভাত হসি না আলো তাহানি দিয়ে ভাত খাই যাও ভাত খাই যাও বহুত ধুনিয়া মানে আর দেই আপোনাৰ কাৰণে ভাষা নাই মানে শুনি থাকিলে শুনিব মন যায় বাৰু জি হক আকৌ লগ পোৱাৰ এটা আশা আহিবা ভাল লাগিল খুব ভাল লাগিল আহিবা থ্যাংক ইউ